হেল্ল' খম্বাই ভাই বন্ধুসকল খবৰ কেনেকুৱা আশা কৰিছোঁ ভালে আছে চাগে আজি আপোনালোকৰ সন্মুখত মই ফায়াৰবল্টৰ স্মাৰ্টৱাচ Solace লাক্সাৰী আনবক্স কৰিম আৰু ইয়াৰ বিষয়ে ক'ম মোৰ নাম আসামজামান আৰু আপোনালোকে চাই আছে ল' বাজেট অসম আহক আৰম্ভ কৰোঁ Even when you feel low, you can still go. Even when you feel slow, you can still go. Even when there's no এই ঘড়ীৰ বিষয়ে কওঁ যদি এই ঘড়ীত আপোনালোকে ব্লুটুথ কলিং কৰিব পাৰিব আৰু লগত হাৰ্ট ৰেট মনিটৰিং ব্লাড প্ৰেছাৰ মনিটৰিঙো আছে আৰু বহুতো স্পৰ্ট মোডো আছে আৰু এই ঘড়ীত ফিমেল হেল্থ কেয়াৰো দিয়া আছে লগত স্মাৰ্ট নটিফিকেশ্যনো আছে আৰু এই ঘড়ীত আপোনালোকে কন্টেক্ট সেভ কৰিব পাৰিব হিষ্টৰী চাব পাৰিব আৰু কেমেৰা কন্ট্ৰোল আৰু মিউজিক কন্ট্ৰোল লগত ক্যালকুলেটৰ আৰু এলাৰ্ম আৰু টাইমাৰো সেট কৰিব পাৰিব এই ঘড়ীত আপোনালোকে 230 mAh বেটাৰী পাব আৰু লগত IP67 ওয়াটাৰ ৰেজিস্ট্যান্টও আছে এতিয়া বাকচটো খুলি চাও ঘড়ীটো কেনেকুৱা দেখা যায় আৰু লগত কি কি ওলায় এয়া বাকচটো খুলিব ওলাইছো এয়া ঘড়ীটো সাইড কৰি লওঁ আৰু চাও কি কি আছে এয়া চাৰ্জ দিবৰ কাৰণে কেবল এটা দিছে আৰু বোল্ট প্লে এপৰ মেম্বাৰশ্বিপ দিছে আৰু সিনেমা টিকেট দিছে আৰু নৰ্মেল চাৰ্জাৰ ইউজ কৰিবলৈ কাৰণে কাগজ এটা দিছে আৰু ওয়াৰেন্টি কাৰ্ড এটা দিছে আৰু ইউজাৰ মেনুৱেল দিছে এয়া চাই লওক ইয়াতে ভিডিওটো সামৰিছো আৰু এটা ভিডিওত এই ঘড়ীটোত কি কি ফাংচন আছে হেতু দেখুৱাম আৰু এই ঘড়ীটোৰ এপ্লিকেশনটো দেখুৱাম যদি এই ভিডিও আপোনালোকক ভাল লাগিছে তেনলে লাইক কৰিব আৰু শেয়াৰ কৰিব আৰু যদি ভিডিওত কিবা ভুল হৈছে তেনলে কমেন্ট কৰিব আৰু যদি মোৰ চেনেলটো নতুন আহিছে তেনলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু নতুন ভিডিও পাবলৈ বেল আইকন দবাব আশা কৰিছো আৰু এটা ভিডিওত লগ পাম ধন্যবাদ